বৰপেটাৰ তিনি সন্তান বাৰ্মিংহাম কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপলৈ। কাৰাটে চেম্পিয়নশ্বিপত ভাৰতক প্ৰতিনিধিত্ব কৰিব অসম সন্তানে নিশাদ আলী, ইৰফান হাবিব আৰু ৱাছিমা আখতাৰ। ছয় ছেপ্টেম্বৰৰ পৰা দহ ছেপ্টেম্বৰলৈ অনুষ্ঠিত হ'ব এই খেলখন। আৰু এই খেলখনতেই অসমৰ তিনি সন্তান, ৰাজ্যৰ ছয়গৰাকী খেলুৱৈ নিৰ্বাচিত হৈছে চেম্পিয়নশ্বিপত। আন তিনিগৰাকী খেলুৱৈ গুৱাহাটীৰ বুলি জানিব পৰা গৈছে। হেংফু ৱাংজা, সূৰজ কোঁৱৰ আৰু নীলাভ নয়ন ঠাকুৰীয়া। আৰু বাৰ্মিংহামলৈ উৰা মাৰিছে আটাইকেইগৰাকী খেলুৱৈ। আৰু 2018 চনত দক্ষিণ আফ্ৰিকাত স্বৰ্ণ জয় কৰিছিল নিশাদে। নিশাদক লৈ এতিয়া আশাবাদী বৰপেটাৰ ক্ৰীড়াপ্ৰেমী ৰাইজ। আৰু এই সন্দৰ্ভত হিল্লুল জ্যোতিৰ, বৰপেটাৰ সংবাদদাতা হিল্লুল জ্যোতিৰ এক প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছোঁ। সুখবৰ, বৰপেটাৰ তিনিগৰাকী সুযোগ্য সন্তানে ভাৰতক প্ৰতিনিধিত্ব কৰাৰ সুযোগ লাভ কৰিছে দশম কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপত। হয়, বৰপেটাৰ নিশাদ আলী, ইৰফান হাবিব আৰু ৱাছিমা আখতাৰে এই কৃতিত্ব কঢ়িয়াই আনিছে। আৰু উল্লেখ্য যে বৰপেটাৰ তিনিগৰাকী সন্তানৰ লগতে ৰাজ্যখনৰ মুঠ ছগৰাকী খেলুৱৈয়ে এই কৃতিত্ব কঢ়িয়াই আনিছে। তেওঁলোকে এইবেলি বাৰ্মিংহামত অনুষ্ঠিত হ'বলগীয়া দশম কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপত ভাৰতক প্ৰতিনিধিত্ব কৰিব। ৰাজ্যৰ আন তিনিগৰাকী খেলুৱৈ হৈছে গুৱাহাটীৰ হেংফু ৱাংজা, তিনিচুকীয়াৰ সূৰজ কোঁৱৰ আৰু গুৱাহাটীৰ নীলাভ ঠাকুৰীয়া। বৰপেটা তিনি সন্তানৰ এই কৃতিত্বত স্বাভাৱিকতে উৎফুল্ল হৈ পৰিছে বৰপেটাবাসী ৰাইজ। আমাৰ লগত বৰপেটাৰ ক্ৰীড়াপ্ৰেমী ৰাইজ আছে, আমি তেখেতসকলৰ সৈতে মত বিনিময় কৰিম। প্ৰথমতে আমি মত বিনিময় কৰিম নিশাদ আলী, ইৰফান হাবিব আৰু ৱাছিমা আখতাৰৰ প্ৰশিক্ষক হাছমত ডাঙৰীয়াৰ সৈতে। আমি কি ক'ব, আপুনি কেনেকুৱা অনুভৱ হৈছে আপোনাৰ তিনিগৰাকীকৈ ছাত্ৰ এতিয়া কমনৱেলথ চেম্পিয়নশ্বিপত অংশ ভাৰতক প্ৰতিনিধিত্ব কৰাৰ সুযোগ পাইছে, কেনেকুৱা অনুভৱ আপোনাৰ? অনুভৱটো বহুত আনন্দ অনুভৱ, কাৰণ এই যিটো কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপ, টেন কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপ এইবাৰ আমাৰ ইউকে বাৰ্মিংহামত হৈ আছে। ইয়াৰ আগতে 9 কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপ ছাউথ আফ্ৰিকা ডাৰবানত হৈছিল, তাতেও আমাৰ বৰপেটাৰ এজন খেলুৱৈ নিশাদ আজি প্ৰতিনিধিত্ব কৰিছিল আৰু তাতে তেওঁ সোণৰ পদক অৰ্জন কৰি অসম তথা ভাৰতবৰ্ষলৈ সুনাম কৰি আনিছিল, লগতে বৰপেটা বাকী যায়। তো এতিয়া এইবাৰ ছেকেণ্ড টাইম নিশাদে গৈ আছে, 9 টু ছাউথ আফ্ৰিকা ডাৰবানত খেলি আহি এতিয়া 10 কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপ বাৰ্মিংহামত হৈ আছে ইউকে লণ্ডনত। তো আমাৰ বৰপেটাজীয়া কাৰাটে সন্থাৰ অধীনত আমাৰ এই স্কুলখনত তিনিজন খেলুৱৈ গৈ আছে, নিশাদ আজি, ইৰফান হাবিব আৰু ৱাছিমা আখতাৰ। আৰু লগতে অসমৰ ছয়গৰাকী খেলুৱৈ ভাৰতীয় নেশ্যনেল কাৰাটে টীমক প্ৰতিনিধিত্ব কৰি আছে, তাৰ ভিতৰত আছে হেম্পু ৱাংজাং, নিয়ম নয়ন ঠাকুৰীয়া আৰু সূৰজ কোঁৱৰ। এই ছগৰাকী খেলুৱৈয়ে আমাৰ অসমৰ সুসন্তান, আমাৰ ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰি আছে আৰু আমি আশা ৰাখিছোঁ যে এই ছগৰাকী খেলুৱৈয়ে মেডেল দি ভাৰতবৰ্ষ তথা অসম তথা আমাৰ ৰাজ্যখনলৈ মানে গৌৰৱ কৰি আনিব। আৰু তাৰোপৰি আমাৰ দুজন মানে অসমৰ ষ্টাৰ প্লেয়াৰ আছে, তাতে নিশাদ আজি আৰু হেম্পু ৱাংজাং দুয়োটা ষ্টাৰ প্লেয়াৰ, দুয়োটা ইণ্ডিয়ান নেশ্যনেল টীমত কণ্টিনিউ খেলি আছে। নিশাদ আজি খেলি আছে মোটামুটি 2017ৰ পৰা খেলি আছে নেশ্যনেল ইণ্ডিয়ান কাৰাটে টীমত, আৰু হেম্পু ৱাংজাঙো খেলি আছে। লাষ্ট মাহত আমাৰ হেম্পু ৱাংজাং থাইলেণ্ড অ'পেন কাৰাটে চেম্পিয়নশ্বিপত ইণ্টাৰনেশ্যনেলত এই কাটাত গ'ল্ড মেডেল কঢ়িয়াই আনিছে। গ'ল্ড মেডেল কঢ়িয়াই আনি গোটেই অসম তথা ভাৰতবৰ্ষৰ নাম সুনাম কঢ়িয়াই আনিছে। আৰু আমি আশা ৰাখিছোঁ যে এই প্ৰতিযোগিতাখনত যিখন মানে বাৰ্মিংহামত হৈ আছে তাতে আমাৰ অসমৰ ছগৰাকী খেলুৱৈ আছে, ছগৰাকী খেলুৱৈয়ে সমানে মিনিমাম ছটা মেক্সিমাম 10টা গ'ল দিব বুলি মোৰ এটা আশা আছে, কাৰণ প্ৰত্যেকজন খেলুৱৈয়ে দুটা দুটা ইভেণ্টত খেলিব। অন্ধি নিশাদ আজি এটা ইভেণ্টত খেলিব, নিশাদেও দুটা ইভেণ্টত খেলিব, ছগৰাকী খেলুৱৈ দুটাটা ইভেণ্টত খেলিব, দুটাটা ইভেণ্টত খেলিলে কাটা আৰু কমিটি, হেম্পু কাটা কমিটিত খেলিব, ইৰফান কাটা কমিটিত খেলিব, ৱাছিমা কাটা কমিটিত খেলিব, নীৰৱ কাটা কমিটিত খেলিব আৰু সূৰজ কোঁৱৰ খেলিব। অঁ, নিশাদ ইণ্ডিভিজুৱেল তাৰ কমিটি ছিনিয়ৰ -75 kg আৰু টীম কমিটিত খেলিব, যিটো আমাৰ ভাৰতৰ নেশ্যনেল টীম, সেই টীমত আমাৰ ছগৰাকী খেলুৱৈ আছে, সেই ছগৰাকী খেলুৱৈৰ ভিতৰত এজন নিশাদ। আৰু আমাৰ ভাৰতীয় দলটোত নিয়াৰ 80 প্লেয়াৰ আছে, গোটেই আমাৰ ভাৰতবৰ্ষৰ পৰা 80 প্লেয়াৰ মানে নেশ্যনেল কাৰাটে টীমত এতিয়া বাৰ্মিংহামত উপস্থিত হৈছে। অহাকালি পৰা খেল ষ্টাৰ্ট হ'ব আৰু আমি দোৱা কৰিছোঁ ভগৱান আল্লাহৰ ওচৰত যাতে আমাৰ ভাৰতীয় দলটো মেক্সিমাম মানে সোণৰ পদক কঢ়িয়াই আনি আমাৰ ভাৰতবৰ্ষৰ নাম মানে সুনাম
মানে সুনাম কৰিব পাৰে। লগতে আমাৰ অসমৰ চৰকাৰে খেলুৱৈ আমাৰ স্পেচিয়েল দোৱা প্ৰাৰ্থনা আছে, ৰাজ্যবাসীৰো আছে, বৰপেটাবাসীৰো আছে। তো আমি আশা ৰাখিছোঁ আমাৰ পজিটিভ ৰিজাল্ট হ'ব, যোৱাবাৰ আমাৰ পজিটিভ ৰিজাল্ট হৈছে। ধন্যবাদ। হয় হয়, নিশ্চয়কৈ এয়া ৰাজ্যবাসীৰ বাবে এটা সুখবৰ। ৰাজ্য ছয়গৰাকীকৈ খেলুৱৈ দশম কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপত ভাৰতক প্ৰতিনিধিত্ব কৰাৰ বাবে সুযোগ পাইছে। ইয়াৰ পূৰ্বেও বিগত 2018 বৰ্ষত দক্ষিণ আফ্ৰিকাৰ ডাৰৱানত যি নৱম কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপ হৈছিল, তাত নিশাত আলীয়ে সোণৰ পদক বুটলিবলৈ সক্ষম হৈছিল। তদনুৰূপ ধৰণে এইবেলিও নিশাত আলীয়ে সোণৰ পদক বুটলিব বুলি তেওঁৰ প্ৰশিক্ষকে আশা প্ৰকাশ কৰিছে। আমাৰ মাজত আৰু বৰপেটাৰ স্থানীয় ৰাইজ আছে, আমি তেখেতৰ মনোভাৱ জানিব বিচাৰিম। আমাৰ বৰপেটাৰ সুযোগ্য সন্তান তিনিগৰাকীয়ে কমনৱেলথ চেম্পিয়নশ্বিপত ভাৰতক প্ৰতিনিধিত্ব কৰাৰ সুযোগ পাইছে, কেনেকুৱা অনুভৱ আপোনাৰ? মই পেৰেণ্টছ হিচাপে মোৰ বহুত ভাল অনুভৱ। মই আশা কৰোঁ আমাৰ বৰপেটাৰ তিনিগৰাকী যাতে ভাল ৰিজাল্ট লৈ আহে, এই মোৰ মানে আপোনালোকৰ ওচৰত পাঠান। হয়, গোটেই দেশৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ অসমৰ প্ৰতি গৌৰৱ কৰি অনা এই ছগৰাকী খেলুৱৈক আমি অসম লাইভৰ তৰফৰ পৰা জনাইছোঁ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন। তেওঁলোকে যাতে আমাৰ ভাৰতৰ হৈ পদক বুটলি আনিবলৈ সক্ষম হয়। বৰপেটাৰ পৰা হিলুল জ্যোতি, ৰিপৰ্ট অসম লাইভ 24। সংবাদদাতা হিলুল জ্যোতি, আমি ধন্যবাদ জনাইছোঁ। আৰু এটা ভাল খবৰ বুলি ক'ব লাগিব, কিয়নো বৰপেটাৰ তিনি সন্তান এতিয়া বাৰ্মিংহাম কমনৱেলথ কাৰাটে চেম্পিয়নশ্বিপলৈ ইতিমধ্যে তেওঁলোক উৰা মাৰিছে। কাৰাটে চেম্পিয়নশ্বিপত ভাৰতক প্ৰতিনিধিত্ব কৰিব অসম সন্তানে নিশাত আলী, ইৰফান হাবিব আৰু ৱাছিমা আখতাৰ। 6 ছেপ্টেম্বৰৰ পৰা 10 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হ'ব এই খেল, আৰু ৰাজ্যৰ 6গৰাকী খেলুৱৈ নিৰ্বাচিত হৈছে চেম্পিয়নশ্বিপত। আন 3গৰাকী খেলুৱৈ গুৱাহাটীৰ হেংফু বংজা, সুৰজ কোঁৱৰ আৰু নীলাভ নয়ন ঠাকুৰীয়া। ইতিমধ্যে বাৰ্মিংহামলৈ উৰা মাৰিছে আটাইকেইগৰাকী খেলুৱৈ। লগতে আমাৰ ফালৰ পৰাও শুভেচ্ছা অসম সন্তানলৈ।